হ্যালো ভিউৱাৰ্ছ, ৱেলকাম টু এছ এফ ইউটিউবাৰ। আজিকালি অলপ ইউটিউবৰ এটা বস্তু পপুলাৰ হৈ আছে, বস্তুটো হ'ল ফুচকা চেলেঞ্জ। চবেই ফুচকা চেলেঞ্জ ইটো দেখিম ফুচকা চেলেঞ্জ, সিটো দেখিম ফুচকা চেলেঞ্জ। গতিকে আমিও বোলো অলপ চেলেঞ্জ এটা কওঁ। এয়া আমাৰ চব লগত আমাৰ ঘৰৰ মানুহ গোটেইকেইটা, এই দাদা গোটেইকেইটা, এই দুটা দাদা আৰু এইটো ভণ্টি, এই তিনিটাক আমি আজি ফুচকা চেলেঞ্জ কৰাত দেখা পাম। এই ফুচকা চেলেঞ্জ কৰিবলৈ গৈ আছে তিনিজন। এয়া আমাৰ মাও আহি পেলাই লগ খাইছে ফুচকা চেলেঞ্জত। এনেকৈ চেলেঞ্জ কৰি আপোনাক এতিয়া খাব নেকি? আমি কি হ'ল, নাখাম নেকি? এই বাদ দে, এইবিলাক ফুচকা চেলেঞ্জ চেলেঞ্জ আমি এতিয়া চবেই খাব লাগে, গতিকে এইবিলাক চেলেঞ্জ কৰি লাভ নাই। ভিডিঅ' কৰি থাকোঁতে যাব মই। এইটো চাওক পুৰিটো, আৰু এয়া হ'ল পানীটো, টেঙা পানীটো, আৰু এয়া আলু। এইটো জ্বলা বেছিকৈ দিছে একেবাৰে, জ্বলা বেছিকৈ খায়। আৰু এই তুমি জ্বলা বেছিকৈ খোৱা নেকি? জ্বলা বেছিকৈ খোৱা, তুমি ইয়াৰ পৰা খাবা ন? এয়া খাইছে চাওক, এই আলুটো দেখিছে। আৰু এজনী আমাৰ ফুচকা চেলেঞ্জত আছে চাওক, এইজনী মিডিয়া নাট, আৰু ফুচকা চেলেঞ্জ কৰিব। তুমি ফুচকা খাব পাৰিবা নাই? ভাল হৈছেনে ফুচকা? কেনেকুৱা হৈছে? মজা হৈছে, ভাল হৈছে। বনাম, এটা বনাই দেচোন। আলু ইয়াত ভৰালি, আলুটো মাৰি দিছে, হাফ মাৰি দিয়া, টেঙাখিনি এয়া পানীত ডুবাব আৰু খাব। খোৱা, আমি আপুনি নিজে খাব। আপুনি জ্বলা হৈছে নাই? ফুচকাটো জ্বলা হ'লে ভাল লাগে ন? কোৱা মানে কিবা ফুচকাটো কি হয়, কোনে বনালে ফুচকা? পকোৱা কৰিছোঁ মই, পানীটো বনাইছে জিংকীয়ে, আলু ভৰ্তাটো কৰিছে আমাৰ ৰাজুমণি দাই। বাৰু এতিয়া আমি ফুচকাটো খাই লওঁ, খাই থকা দেখুৱাই লাভ নাই। আমি ফুচকা যে খালোঁ আপোনালোকক জনাই চাওক। আমি এতিয়া খাম এইখিনি, গোটেইখিনি ফিনিছ কৰিম, কিন্তু ভিডিঅ'টো মই ইমানতে শেষ কৰিলোঁ। আপোনালোকে আকৌ লুপ চুপ নকৰিব দেই, পেট চেট দেখাই যাব পাৰে লুপ কৰিলে, কিন্তু আপোনালোকক দেখুৱাই নাথাকোঁ, বেছিকৈ দেখুৱালে আপোনালোকক লুপ লাগিব পাৰে। গতিকে ইয়াতে ভিডিঅ'টো শেষ কৰিছোঁ। বাই বাই, চবেই বাই বাই দিয়ক, ঠিক আছে, বাই এতিয়া।